পরমাণু বোমা কিংবা আন কিবাই হোক, এই সকলবোৰতকৈও ভয়ঙ্কৰ আহি আছে সভ্যতাৰ আটাইতকৈ ডাঙৰ বিপদ, যি 70% মানুহক কৰি তুলিব কৰ্মহীন, চাকৰি হেৰুৱাব 70% লোকে। আৰ্টিফিচিয়েল ইণ্টেলিজেন্স, সংক্ষেপত AI, অসমীয়াত ভাঙনি কৰিলে হ'ব কৃত্ৰিম বুদ্ধিমত্তা। বহু বিজ্ঞানীৰ অভিমত যে পৰমাণু বোমাই হওক বা অন্য কিবা, সভ্যতাৰ আটাইতকৈ ডাঙৰ বিপদ মাতি আনিব পাৰে কৃত্ৰিম বুদ্ধিমত্তাই। প্ৰযুক্তিৰ এই নতুন উদ্ভাৱনক লৈ সকলোতকৈ ডাঙৰ ভয়টো হ'ল ই মানুহৰ চাকৰি খাব। ভাৰতৰ তথ্য প্ৰযুক্তিৰ ক্ষেত্ৰত ডাঙৰ প্ৰভাৱ পেলোৱাৰ সম্ভাৱনা কৃত্ৰিম বুদ্ধিমত্তাৰ, যাৰ বাবে অতি কমেও 70% লোকক কামৰ পৰা বৰ্খাস্ত কৰা হ'ব পাৰে। এয়া কেনেকৈ সম্ভৱ? এই কৃত্ৰিম বুদ্ধিমত্তা হৈ উঠিছে প্ৰায় মানুহৰ সমকক্ষ, যিয়ে অহা সময়ত ভাৰতীয় তথ্য প্ৰযুক্তি সংস্থাসমূহৰ বাবে সৃষ্টি কৰিব পাৰে তীব্ৰ চাপ আৰু প্ৰত্যাহ্বানৰ, আৰু তাৰ ফলত সংস্থাসমূহ বাধ্য হৈ পৰিব বহু মানুহক কৰ্মৰ পৰা বৰ্খাস্ত কৰিবলৈ। বিশেষজ্ঞসকলৰ মতামত যে এই পৰিস্থিতিৰ স্বীকাৰ হৈ যদি তথ্য প্ৰযুক্তি সংস্থাসমূহে কৰ্মীক বৰ্খাস্তৰ পথ অৱলম্বন কৰে, তেন্তে সেয়া হ'ব মুঠেই অনৈতিক, আৰু যি হ'ব ভাৰতীয় তথ্য প্ৰযুক্তিৰ বাবেও বিপদজনক। ই অভিজ্ঞ কৰ্মীক বাদ দি নতুন লোকক কম বেতনত চাকৰি প্ৰদানৰো এক সুবিধা গ্ৰহণ কৰাৰ সম্ভাৱনা ব্যক্ত কৰিছে বিশেষজ্ঞসকলে, যি হ'ব মুঠেই অনৈতিক কাম। সেয়ে বিশেষজ্ঞৰ দাবী যে বৰ্তমান কৰ্মৰত হৈ থকা কৰ্মীসকলক প্ৰশিক্ষিত কৰা হওক আৰু তেওঁলোককেই বাহাল ৰখাটোৱেই হ'ব তথ্য প্ৰযুক্তি সংস্থাসমূহৰ বাবে বেছি স্বাস্থ্যকৰ।